এভৰিৱান সো বহুত দিনৰ পাছত এটা ভ্লগ লৈ আহিছোঁ আৰু এইটো একে অকণমানি ভ্লগ গতিকে আপোনালোকে শেষলৈকে চাব একচুৱেলি কালি সডেন প্ল্যান হ'ল ভণ্টিয়ে ফোন কৰিলে আমি কাইলৈ এফালে যাম ওলাবি ময়ো সেই একে ক'ৰবাত যোৱা বুলি ক'লেতো আৰু ৰৈ থাকিব নোৱাৰি ৰাতিপুৱা শুই উঠিয়ে ফ্ৰেছ হৈ আহি গ'লোঁ ভণ্টিহঁতৰ ঘৰত আৰু বেটাই এফালে ইমান ধুনীয়াকৈ খেলি আছে আজি পিছে আমি যাম নাগালেণ্ডলৈ শুনি এনে লাগিছে ন বহুত দূৰলৈ যাম যে কিন্তু নহয় প্ৰায় আমি 10-15 কিলোমিটাৰমানহে যাম ওচৰতে আছে যিহেতু এয়া আমি প্ৰথম গেটখন সোমাই গ'লোঁ আৰু তাৰ ছাইডতে আছিলে এয়া মেমৰিয়েল আমি গৈ আছোঁ অনকপুৰ একচুৱেলি দাদা এজনৰ ঘৰত গৈ আছোঁ আৰু আজি পিছে ৰ'দটো তামাম দিছে কিন্তু দেই তো আমি আহি পাই গ'লোহি যদিও ৰ'দ বহুত দিছে কিন্তু পৰিৱেশটো চাওকচোন চাৰিওফালে সেউজীয়া এয়া পাই গ'লোহি দাদাহঁতৰ ঘৰ আৰু টিকলাগিতে এইকেইটা খেলি আছে পুৰা ইয়াতে ৰাবাৰৰ প্লান্টেশ্যনো আছে তো তাৰে কাম চলি আছে ভাবিলে আচৰিত লাগে এই অলপমান ঠাইতে ইমান পাৰ্থক্য চাওকচোন এয়া ভাবি একদম খানা বনোৱাত লাগি গৈছে এইটো তেওঁলোকৰ কিটচেন এৰিয়া হয় আৰু আজি আমি খালোঁ আংগামী ষ্টাইলৰ খানা বহুতেই টেষ্টি আছিলে ক'বলৈ ভাষা নাই মই এনেও ট্ৰাইবেল খানা বা ট্ৰাইবেলৰ সেইবিলাক বহুতেই বেছি ভাল পাওঁ তাৰপিছত দাদা বৌক বাই কৈ আমি ওলাই আহিলোঁ ৰ'ব ইয়াতে শেষ হোৱা নাই তাৰপিছত আমি অকণমান আগলৈ গ'লোঁ এয়া চাৰিঙাম চাৰ্চতে অকণমান ৰ'লোঁ ফটো মাৰিলোঁ তাৰপিছত ভাবিলোঁ অকণমান আগলৈ যাওঁ বুলি ৰাস্তাৰ কণ্ডিশ্যন দেখিছেনে এইটোৱে কিন্তু ইয়াৰ মেইন ৰাস্তা হয় আমি তাৰপাছতে লিয়াংমেন ৰিভাৰতে ব্ৰিজখনতে ৰ'লোঁ এটা চাউণ্ড শুনিলোঁ ৱাটাৰফলৰ ভালকৈ দেখা নাপালোঁ তলত গৈ যাব পাৰি নেকি চালোঁ আৰু চাওকচোন পায়ে গ'লোহি যদিও সৰু হয় ইমান ধুনীয়া ৱাটাৰফলটো উভতি আহোঁতে আকৌ ব্ৰিজৰ তলতো এটা চাউণ্ড শুনিলোঁ বোলো চাওঁগৈচোন কি আছে তাতো চাওকচোন ইমান ধুনীয়াকৈ বনি আছে মই নানামিম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ বহিয়ে দিলোঁ তাতে পানীখিনি যে কিমান যে ঠাণ্ডা হৈ আছিলে আৰু সিটো ছাইডলৈও আছিলে চাগে মাতটোতো শুনি আছোঁ কিন্তু যাবহে নোৱাৰিলোঁ যাবলৈ মনো নগ'ল পিছে নাগালেণ্ডখন আনএক্সপ্ল'ৰ্ড হৈ আছে যে সেইকাৰণে বহুতখিনি জেগা লুকাই আছে বাৰু তাৰপাছতে পালোঁ এটা ভিউ পইণ্ট ইমান যে ধুনীয়া মই আকৌ সকলো বস্তুখিনি ৰেকৰ্ড কৰি বহুত ভাল পাওঁ আৰু তাতে আমি ইমান ধুনীয়া এটা ছানছেট দেখিলোঁ ছানছেট আৰ প্ৰুফ ডেট এণ্ডিংছ কেন অফটেন বি বিউটিফুল টু